ফাৰ্মখন যে মই প্ৰথম তিনিটামান বেষ্ট কৰাৰ পিছত মই ভাবিছিলোঁ এটা সময়ত এৰি দিম নিচিনা লাগিছিলে, মানে প্ৰথম তিনিটা বেষ্টত ইমান কষ্ট পাইছিলোঁ, মানে বস্তুটো ছাকচেছ হোৱা নাছিলোঁ যে ৰুলাৰটো। এটা নতুন প্ৰচেছ, ব্ৰইলাৰ ফাৰ্মত আছোঁ, কেনেদৰে চফা কৰি ৰাখিছে ইয়াৰ এইখন ফাৰ্মত বৈশিষ্ট্যটো হ'ল ইয়াত ওপৰ ফ্ল'ৰটো, ইয়াতো ব্ৰইলাৰ আছে, তলৰ ফ্ল'ৰটো ব্ৰইলাৰ আছে। চ' ওপৰ ফ্ল'ৰৰ যিখিনি গু সেইখিনি তলত নপৰিবৰ কাৰণে ইয়াত এখন কনভেয়াৰ আছে। এই কনভেয়াৰখনৰ এইডাল ঘূৰাই দিলে ইয়াত পৰিছে, ইয়াত পৰাৰ লগে লগে তললৈ পৰি গৈছে গুখিনি। আৰু ইণ্টাৰেষ্টিং কথা, এই ৱেষ্টখিনি কি কৰে জানেনে আপোনালোকে? এই ৱেষ্টখিনি খুৰাই মানে যিজন মালিক তেখেতে মানে গাহৰি পোহে, এই ৱেষ্টখিনি ডাইৰেক্টলি গাহৰিক দিয়ে। চ' ফিডৰ কষ্ট গাহৰিৰ কাৰণে জিৰ'। আৰু মোৰ লগত আছে এইফালে জিতুদা। জিতুদা আপোনাক স্বাগতম জনাইছোঁ। জিতুদা একচুৱেলি কেমেৰা ধৰি আছিলে এইফালে। জিতুদা আপোনাক স্বাগতম জনাইছোঁ। সেইখিনি গাহৰিক কওঁ, গাহৰিক দিব পাৰি, মাছক দিব পাৰি, আৰু আপোনাৰ বাৰীত ধৰক কিবা গছ গছনি কিবা আছে এইবিলাক মানে গাহৰিক খোৱালেও একো দিগদাৰ নহয়, এই বস্তু অসুবিধা নাই। আপুনি নিজে খুৱাই? নিজে খুৱাই আছোঁ। কিমান যেতিয়াৰ পৰা মই ফাৰ্মৰ লগত জড়িত তেতিয়াৰ পৰা মই গাহৰিক লগত এইটো বস্তু ব্যৱহাৰ কৰি আছোঁ। বেলেগ দানা গাহৰি একো খুৱাব নালাগে, অকল ডাইৰেক্টলি এইটো এনেকৈ নি পিনি দি দিয়ে, এনেকৈ দিওঁ, একো প্ৰব্লেম নহয়। একো প্ৰব্লেম। কিমান দিনৰ ৱেট কিমান আহিলে আপোনাক? মোৰ এক বছৰত মই হাইষ্ট পাইছোঁ 1.82 কুইণ্টেল। এক বছৰত? এক বছৰত। আৰু কেইটা বিকিছিলে আপুনি? মই 5টা বিকিছিলোঁ। ত' কিমান পালে ৰেট আপুনি 5টা? মই 5টাত পাইছিলোঁ 170,000 টকা পাই। চ' মানে এই ৱেষ্টটো যে মই সঁচাকৈ ভবা নাছিলোঁ গাহৰিক ডাইৰেক্টলি দিব পাৰে বুলি। মানে ইয়াত কি হয়, কিয় দিয়ে মানে? ধৰি লওক এইটোতো আহিলে, লগত ধৰি লওক ফিটচি যিখিনি পৰিলে সেইখিনিও গাহৰি ডাইৰেক্ট পাই গ'ল। আৰু ইয়াৰ লগত যিটো আপোনাৰ আমি ব্ৰইলাৰ ভিটামিন যিটো ইউজ কৰোঁ সেই বস্তুটো পাই, সেইটোতো আহিয়ে যায় লগালগ, যিখিনি এক্সট্ৰা খায় সেইখিনিতো আহি যায়, সেইখিনিৰ লগত ইউজ হৈ যায়। চ' মানে এই চিষ্টেমত আমি কাম কৰিব লাগিব ফাৰ্মিং কৰিবলৈ হ'লে। চাওক, আপোনালোকে ইয়াৰ ৱেষ্টটো গাহৰি খুৱাইছে, তেতিয়া গাহৰি আপোনাৰ ফিডৰ কষ্ট জিৰ'। মই এই ভিডিঅ' কৰিব লোৱাৰ পৰা সঁচাকৈ মোৰ ফাৰ্মিঙৰ কনচেপ্টেই বদলি গৈছে। কৈছোঁ নহয় আপোনালোকে এইবিলাক মানুহৰ পৰা শিকিবলগীয়া সঁচাকৈ কথা আছে। চ' প্ৰথমতে জানি লওঁ যে কিমানমান টকা এই ছেটআপটোত, এই গোটেই ছেটআপটো ধৰি লওক, এই এটা ফ্ল'ৰ, এই এটা ফ্ল'ৰ গোটেই জালি চালি মিলাই কিমানমান টকা এটা খৰচ হয়? আপোনাৰ মোৰ এখন 16 ফুট আছে দীঘলটো। দীঘলটো এইটো 16 ফুট, গোটেই বহলটো 6 ফুট আছে। অঁ, এই 6 ফুট ইমান জোখৰ যদি এখন বনায় আপোনাৰ 16-18 হাজাৰ মান টকাৰ ভিতৰত হ'ব। মানে সেইটো ধৰি লওক মেটেৰিয়েলৰ ওপৰত কথা, কেনেকুৱা মেটেৰিয়েল ইউজ কৰিছে? এই মেটেৰিয়েলটো যদি আপুনি অলপ হেভি লগায় তেতিয়াহ'লে অলপ ৰেটটো বেছি হ'ব, ৰেটটো বেছি হৈ যাব। এই গোটেই ছেটআপটো আপুনি কৰি থোৱা হয়নে? কৰি থোৱা। আৰু এই ইয়াতে কি কি মেইন কৰিব লগা ছিষ্টেমটো কি কি আপুনি অকণমান দেখাই দিয়কচোন, ইয়াতে কি ছিষ্টেম মানে? ইয়াত আচলতে মই জিআই তাঁৰ লগাই থৈছোঁ, আপুনি তলফালৰ পৰা চালে দেখিব। অঁ, ইয়াত জিআই তাঁৰ দিয়া আছে আমাৰ, যিটো আজিকালি মানুহ এইবিলাক ঘৰ বনোৱাতো ইউজ কৰে, যিটো কইল, এই ডাঙৰ কইলটো, অঁ অঁ, এই কইলটো মই ব্যৱহাৰ কৰিছোঁ। এইটো যিহেতু এইটো মামৰ নালাগে বস্তু, এইবিলাক দেখা পায় ন, এইবিলাক জিআই তাঁৰটো, জিআই তাঁৰ মাজে মাজে মাৰি দিছে, তেতিয়া মানে এইখন ভালকৈ থাকিব, এইখন ভালকৈ থাকিব। আৰু এই তাঁৰটো দিলে আপোনাৰ লেতেৰা নহয়। অঁ, এতিয়া দেখি আপুনি ইমান ধুনীয়া চাফা হৈ আছে। এইটো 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 দানা আচলতে এইটো মই নিজে বনাই লোৱা হয়। এই প্ৰচেছটো আচলতে কোম্পানী কিনিবলৈ পোৱা যায়। এইটো এইখন কিহেৰে বনালে আপুনি? এতিয়া এইটো পাইপ হয়। অঁ, পাইপটো ফালি দিলে, দুফাল কৰি অ'কে, পাইপ ফালি দিলে মানে যিমান পাৰি কম খৰচত কৰিব লাগে। এইটো গোটেই ছেটআপটোত এইটো 18,000 টকা মানে এতিয়া খৰচ হ'ব যদি কোনোবাই কৰিব বিচাৰে। এই গোটেই ৰোলাৰ চোলাৰ গোটেই ছিষ্টেম পাব, ত্ৰিপালৰলৈকে গোটেইখিনি পাব? ত্ৰিপালটো হয়তো ইয়াতকৈ বেছি ৰেঞ্জৰ আছে। অঁ, যেনেকুৱা ৰেঞ্জৰ লয় আৰু মেটেৰিয়েল কষ্টটো বেলেগ কৰি পিনে। সঁচাকৈ একদম ইউনিক কনচেপ্ট এটা দেখিছোঁ। আৰু ড্ৰিংকাৰ ফিল্টাৰবিলাক আপোনালোকেও ছেটআপ কৰে নেকি? গোটেই পানী অট'মেটিক পানী ছিষ্টেমটো আপুনি ছেটআপ কৰি দিয়ে? কৰি দিয়ে। এই গোটেই আপোনাৰ ইয়াতে ধৰি লওক যিমানখিনি কৰিলে কিমানমান টকা এটা খৰচ হ'ল ধৰি লওক গোটেই ফাৰ্মখন ষ্টাৰ্ট কৰোঁতে? আপোনাৰ মতে গোটেইখিনি, আপোনাৰ মতে এতিয়া কিমান হ'ব মানে? 3.5-4 লাখমান টকা খৰচ, 3.5-4 লাখ টকাত গোটেই ফাৰ্মখনৰ ছেটআপ আহি যাব, একদম ওপৰৰ চালিৰ পৰা গোটেই ছেটআপটো গোটেই কমপ্লিট আহি যাব। এইটো আপুনি লোহাৰ কৰিলে, এইখন কৰিলে কাঠৰ, কিয়? এইটো আচলতে মই পানী টেংকীৰ কাৰণে কৰিলোঁ। অঁ, টেংকি, অ'কে, ইয়াত মানে টেংকি ছেটআপটো আহি গৈছে ওপৰত। এতিয়া মই টেংকিটো প্ৰথম টেংকি বনাইছিলোঁ, তাৰপৰা চালোঁ নহয় ইয়াত এখন একে কোবতে মানে চাঙো বনাই দিয়া, একেলগতে আপোনাৰ টেংকিও হৈ গ'ল আৰু ব্ৰইলাৰ চাঙো হৈ গ'ল। সঁচাকৈ মানিছোঁ দেই, আপুনি কিন্তু কিছু আইডিয়া লগাইছে বস্তুত দেই। আৰু আপোনাৰ দেখিলে মানে ফাৰ্মখনত যেতিয়া সোমাই আহে, প্ৰথম মই বেক কৰি আহিছোঁ, প্ৰথম সোমাই আহি যেতিয়া দেখিয়েই এনেকুৱা ধুনীয়া লাগিছে ফাৰ্মখন সোমাই, মই আপোনালোকক দেখাইছোঁ দেই প্ৰথম সোমাই চাওক। প্ৰথম এণ্ট্ৰেঞ্চ হ'ল এইটো, ৰাতি হ'ল এতিয়া বাৰু। আৰু সোমাই আপুনি যেতিয়া এইটো এটা ছিষ্টেম দেখা পাব, এটা ষ্টৰী, এইফালে এটা ষ্টৰী, এইফালে এটা ষ্টৰী, আৰু এখন কনভেয়াৰ। আপুনি ধৰি লওক এইবিলাক আইডিয়া কৰিবলৈ আগতে আপুনি কিবা এটাটো কৰিব লাগিব, কি কৰিছিলে? লোহাৰ ৰঙৰ লগত জড়িত হৈ থাকিবলৈ মানুহজন, মোৰ ফেব্ৰিকেশ্যন দোকান আছে, ফেব্ৰিকেশ্যনৰ হয়, সেইবিলাকৰ লগতে জড়িত আছিলোঁ। তাৰপৰা চালোঁ নহয় ঘৰত বোলো এনেকুৱা ফাৰ্ম এখন কৰোঁ, তাৰপৰা ফাৰ্মখন কৰোঁতে কৰোঁতে এই পৰ্যায় পাইছিলোঁ। মানে তলত কিয় নকৰিলে আপুনি ফাৰ্মখন? তলত আচলতে মোৰ মাটিডোখৰ অকণমান জেগাটো দ আছিলে, সেইকাৰণে ইয়াত কেঁচু মোটা আৰু আপোনাৰ কুমতিৰ পৰা বহুত অসুবিধা পালোঁ। অঁ, সেইটো কাৰণে মই চাঙৰ ছিষ্টেমটো কৰিলোঁ। অঁ,
চাঙৰ সিস্টেমটো কৰাৰ পৰা মোৰ সেইটো সমস্যা দূৰ হৈ গ'ল। প্ৰিমিয়াৰ লগতে আপুনি কৰি আছে? প্ৰিমিয়ামৰ লগতে কৰি আছে। চ' ওপৰত আপুনি ওপৰত যাওঁ, ওপৰত গৈ দেখাওঁ কেনেকৈনো কৰিছে। দাদাৰ লগতে যাওঁ ওপৰ ফ্ল'ৰত, ব্ৰইলাৰ ফাৰ্মত প্ৰথম এনেকৈ দেখিছে, ইয়াৰ ফাৰ্মত ওপৰ ফ্ল'ৰে উঠি আছোঁ, ওপৰত এটা ফ্ল'ৰ আছে। দাদা আপোনাৰ ইয়াতে ওপৰত কিমানমান ব্ৰইলাৰ ৰাখিব পাৰিছে আপুনি এতিয়া? ইয়াত আপোনাৰ 1600 ধৰে গোটেইখিনি হ'লে, এতিয়া অলপ কম আছে আপোনাৰ, অলপ 1200, ওপৰত 800, ওপৰত 800 আছে। এই আইডিয়াটো আপোনাৰ কেনেকৈ আহিলে, কনচেপ্টটো আপুনি কেনেকৈ ভাবিলে? মানে মই সঁচাকৈ ইমান ভিডিঅ' কৰিছোঁ ফাৰ্মৰ, আজিতো চাই ইউনিক ভিডিঅ' মই দেখা নাই, সঁচাকৈ কেনেকৈ আইডিয়াটো আহিলে? এইটো আচলতে মই চাংখন বনাই থাকোঁতেই আচলতে আইডিয়াটো কৰি কৰি আৰু এনেকুৱা হ'লগৈ মানে। অঁ, মই ভবা নাছিলোঁ অৱশ্যে এনেকুৱা হ'ব বুলি। প্ৰথম তলৰখিনিয়ে বনাইছিলোঁ, আৰম্ভ কৰিলোঁ তলৰখিনিৰ পৰা, লাহেকৈ ওপৰখিনি বনালোঁ, এনেকৈ চাওঁচোন বোলো এনেকৈ কি হয়, লাষ্টত আৰু এই পৰ্যায় পালোঁ। এতিয়া সেইফালে আৰু আপোনাৰ বনাবলগীয়া হৈ আছে? আছে আছে, সেইফালে বনাবলৈ, এইফালে বনাই আছোঁ, এইখিনি এইখিনি বনাই আছে। অঁ, চবফালে মানে গোটেইটো হৈ যাব, গোটেইখিনি হ'ব। ত' এই চিষ্টেমটো তলত কেনেকৈ গুৰ যায় সেইখিনি আমি তলৰ পৰা গৈ পিনি চামগৈ কেনেকৈ হৈছে। ইয়াততো মানে আপুনি কি হয়, স্পেচটো দুটা পাই গ'ল, দুটা পাই গ'ল। আগৰ ধৰি লওক তলত 1200 আছিলে, যদি ওপৰত এতিয়া 1200 ৰাখিব পাৰিব। হ'ব, ত' সেইটো দেখিছে আপোনাৰ কি ধুনীয়া এটা চিষ্টেম, আৰু ফেনটো লগাই দিছে আপোনালোকে দেখা পাইছে। আৰু ভিডিঅ'টো কৰি আছোঁ কিন্তু ৰাতি অকণমান প্ৰব্লেম হ'ব পাৰে, মানে মই দেৰিকৈ আহি পালোঁ। চ' সেই দেখিছে আপোনালোকে, আৰু এইফাল পৰা সেইফাল পৰা অহা যোৱা। ইয়াত আপুনি মানুহ এতিয়া এজন মানুহে চফা কৰি দিব পাৰি নেকি? এজনে কৰে, ওপৰলৈ অকল দানা দিবলৈ উঠিব লাগে, পানীটোতো অট'মেটিকলি আছে, পানী ইয়াত অট'মেটিক, এইবিলাক পানী ড্ৰিংক গাৰ্ড পানী আছে, হয়নে? ইয়াত দেখিছে অট'মেটিক ড্ৰিংক গাৰ্ড পানী আছে, ফিটটো দিবলৈ উঠিলে হ'ল আৰু এবাৰ। এই ফাৰ্মখন যে মই প্ৰথম তিনিটামান বেচ কৰাৰ পিছত মই ভাবিছিলোঁ এটা সময়ত এৰি দিম নিচিনা লাগিছিলে, মানে প্ৰথম তিনিটা বেচত ইমান কষ্ট পাইছিলোঁ, মানে বস্তুটো ছাকচেছ হোৱা নাছিলোঁ যে ৰুলাৰটো। তাৰপিছত যেতিয়া দেখিলোঁ 3-4 বেচটাৰ পৰা মই লাহেকৈ যেতিয়া কামখিনি অ'কে হ'লগৈ, তেতিয়াৰ পৰা অকণমান কামটো উজু হৈ আহিলে, এতিয়াতো আৰু একেবাৰে সহজে হৈ গ'ল। মানে এক বছৰ আপুনি ট্ৰাই কৰোঁতে গৈছে? মানে মানুহে পটককৈ ভাবিলে ন, যিকোনো বস্তু পটককৈ হৈছে বুলি, সঁচাকৈ এই চিষ্টেমটো বনাওঁতে দেখোঁতে একেবাৰে সহজ ন, এই ৰোলাৰ এটা লগাইছে ঘূৰি আছে, কিন্তু এই বস্তুটো বনাওঁতে খোৰাৰ সময় এবছৰ দিন লাগিছে। মোক দেখি পিনে আমাৰ ওচৰে পাজৰে বহুতে বনাইছে, কিন্তু আজিলৈকে কোনো ছাকচেছ হোৱা নাই। ব্ৰইলাৰ ফাৰ্মিঙত ধৰি লওক খুব বেছি লাগি থাকিব লাগে নেকি আপোনাৰ মতে? মোৰ মতেতো তেনেকুৱা নহয়, মই কাৰণ মোৰ যিবিলাক চিষ্টেম আছে, মই ৰাতিপুৱা ঠিক মোৰ 1.5-2 ঘণ্টামান সময় দিব লাগে, তাৰপৰা মই গোটেই দিনটো ফ্ৰী হৈ যায়, গোটেই দিনটো ফ্ৰী হৈ যায়। মৰ্টেলিটি কেনেকুৱা পাইছে? মৰ্টেলিটি মোৰতো তেনেকুৱা নাই বাৰু, মোৰ এতিয়া 3.4 কিবা এটা হৈ আছে। মানে কৰোঁ বুলি ক'লে কৰিব পৰা এটা কাম, কোম্পানীৰ লগত কথা পাতি নিজৰ এক্সপিৰিয়েঞ্চটো লৈ ল'লে খুব ভাল কথা। আৰু এতিয়া কিমানমান চাইজত তেওঁলোকে লৈ যায়, কিমান দিন এতিয়া এইখিনি এতিয়া যিখিনি দেখি আছোঁ গোটেইখিনি কিমান দিন হ'ল আপোনাৰ ইয়াত ঘৰুৱা? আজি 34 ডেজ। 34 ডেজত এইটোতো 1.5 কেজি নাই, 1 কেজি 800, প্ৰায় 900, 1 কেজি 900 কিমানমান উঠাব তেওঁলোকে? 40-42 দিনত 40-42 দিনত উঠাই দিব, 40-42 দিনত উঠাই দিয়ে আপোনাৰ 2 কেজি 200-400 এনেকুৱা এভাৰেজ। আপুনি ইয়াতো মানুহ বেলেগ মানুহ লগোৱা নাই, নিজৰ ঘৰৰ পৰিয়ালে গৈছে? মই কৰোঁ, মোৰ পৰিবাৰ আছে, মোৰ ছোৱালীজনী আছে, ল'ৰাটো। মানে নহয় সেয়া ইয়াত যদি মানুহ এটা লগাই দিয়ে কষ্টিং এটা আহি গ'ল, তাকো আপুনি দৰমহা দিব লাগিব, 45 দিনৰ কাৰণে দৰমহা গুচি যাব। 45 দিনৰ আজিকালি মানুহ ক'বলৈও নাই, ক'ব 9,000 টকাটো এটা মানুহ ল'বই, কম হ'লেও আপোনাৰ টকা 9-10 হাজাৰ লাগিব ঘৰতে সেইখিনি কৰিব ঘৰতে। মানে সেই আচল কথা হ'ল, এই ভিডিঅ'টো কৰাৰ উদ্দেশ্য চিষ্টেমটো বনাই দিছে, এইটো চিষ্টেমত মানে মাইকী মানুহ কৰিবলৈও বেয়া নাপায়, এনেকৈ মানে মোৰ ল'ৰাটোতো কৰিবলৈ ভালেই পাব, এনেকৈ ঘূৰাই থাকিবলৈ ভাল পাব, ধুনীয়াকৈ পৰিব, তাৰপিছত নিবলৈ মানুহ এজন লাগিব। কিন্তু সেইটো কাৰণে মানে সেই চিষ্টেমখিনি কৰি ল'ব লাগিব যদি। মই বিশেষকৈ একেবাৰে কম খৰচত বনাইছোঁ, বহুতে ইয়াত কয় ইয়াত বেৰিং দিব লাগে বুলি, মই বেৰিঙো দিয়া নাই, একেবাৰে কম খৰচত বনাইছোঁ। বেৰিং এটা লগোৱাৰ লগে লগে আপোনাৰ একেবাৰে কম খৰচৰ বেৰিং এটা লগালেও আপোনাৰ 100-150 টকা লাগিব, এইটো সেইফালৰ পৰা ঘূৰ খাব ন? অঁ, ইয়াত লিভাৰডাল লগাই ইয়াত ইয়াতে পকাই দিলোঁ, সেইটো সেইফালে। আপোনালোকক মই এটা জাষ্ট কথা এটা দেখাই লওঁ, এই ভিডিঅ'টো মই কৰি আছোঁ ৰাতি 8:30 বজাত, মানে কি হয় জানে আপোনালোকে, মই চাকৰি কৰোঁ, সময় নোৱাৰোঁ মিলাব, 5:00 বজাত অফিচৰ পৰা ওলাই খুৰা ইয়াৰ পাওঁতে মোৰ 1.5 ঘণ্টা সময় লাগিছে। চ' আহি আৰু এটা ভিডিঅ' কৰি নেক্সট ভিডিঅ' মই এইটো কৰি আছোঁ, চ' সেইকাৰণে লাইটটো অলপ প্ৰব্লেম হ'ব, আপোনালোকে চাব, আপোনালোকে কোঅপাৰেট কৰিব। আৰু এইখিনি মই কষ্ট সঁচাকৈ এই খুৰাক এই নতুন কনচেপ্টটো দেখাবলৈ এইখিনি কাৰণে এতিয়া 8:30 বজাত ভিডিঅ' কৰি আছোঁ। এয়াই আছিল আজিৰ ভিডিঅ', এটা বেলেগ ইউনিক কনচেপ্টৰ ফাৰ্মিঙৰ ভিডিঅ', ব্ৰইলাৰ ফাৰ্মিঙৰ এটা ইউনিক কনচেপ্ট, ওপৰত তলত চবফালে ব্ৰইলাৰ। কোনোবাই যদি ভাবি আছে যে ব্ৰইলাৰ ফাৰ্মিং কৰিম, জেগা কম আছে, এনেকৈ দুটা ফ্ল'ৰৰ কৰি আপোনালোকে ফাৰ্মিং কৰিব পাৰিব, য'ত ধৰি লওক 2000 কেপাচিটি হয় তাক 4000 কৰিব পাৰিব, এইটো যদি 3টা ফ্ল'ৰ কৰি দিলে আপুনি আৰু বাঢ়ি যাব। চ' এইটো চিষ্টেমতে মানে বাহিৰত যিটো ফাৰ্মিং কনচেপ্ট, চাইনাত যিবিলাক গাহৰি, এতিয়া গাহৰি আমি ফাৰ্মিং দেখোঁ, মানে 3-story, 4-story বিল্ডিঙত গাহৰি ফাৰ্মিং হৈ আছে। চ' এইবিলাক কনচেপ্ট আমাৰ ইয়াতো আহিছে, এয়া দেখিছে ধুনীয়াকৈ 2টা স্টৰীত একদম নিজে প্ৰেক্টিকেলি বনোৱা, কোনো কংক্ৰিটৰ ষ্ট্ৰাকচাৰ নহয়, এয়া দেখিছে তলত কাঠৰ ওপৰত ধুনীয়াকৈ খুৰাই বনাই লৈছে।
সো আপোনালোকে ভিডিওটো যদি ভাল পালে ডেফিনেটলি শ্বেয়ার কৰিব বন্ধুবৰ্গৰ মাজত আৰু কমেন্ট এটা কৰি জনাব কোনোবা আৰু দেখিছিলে নেকি আৰু যদি কাৰোবাৰ লাগে খুৰাৰ লগত যোগাযোগ কৰিবলৈ আপোনালোকে কমেণ্ট কৰক মই আপোনালোকক নাম্বাৰ খুৰাৰ নাম্বাৰটো দি দিম এয়াই আছিল আজিৰ ভিডিঅ' আপোনালোকে যদি ইউটিউবত চাই আছে চেনেলটো ছাবস্ক্রাইব কৰি যাব নাপাব অটোমেটিক ভিডিঅ'ৰ কাৰণে এই চেনেলটোতে পাব আৰু যদি আপোনালোকে ফেচবুকত চাই আছে ওপৰত ফলো বটন আছে ফলো কৰি দিব ভিডিঅ'টো এবাৰ শ্বেয়াৰ কৰি ৰাখিব কিয় শ্বেয়াৰ কৰি ৰাখিলে কি হ'ব আপুনি আপুনি নিজৰ পিছত আজি দৰকাৰ নহয় ধৰি লওক পিছত আপোনাৰ যদি দৰকাৰ হৈছে ভিডিঅ'টো আপুনি নিজৰ পেজতে পাব বা মোৰ পেজত চালেটো পাবই থেংক ইউ ধন্যবাদ